তো বন্ধুবান্ধীসকল, পুনৰবাৰ স্বাগতম জনাইছোঁ কাৰেণ্ট এফেয়াৰ 2021ৰ জানুৱাৰী টু ডিচেম্বৰৰ যিটো আমাৰ 1000 এম চি কিউ চিৰিজ আছে, ইয়াৰে আজি আমাৰ পাৰ্ট 1ত আমি ইতিমধ্যে ইম্পৰ্টেণ্ট 25 কুৱেশ্যন আলোচনা কৰিলোঁ আৰু লগতে আমি আজি 25 কুৱেশ্যন আলোচনা কৰিম। চ' আমাৰ 50 কুৱেশ্যন কভাৰ হৈ যাব 1000ৰ ভিতৰত। চ' বন্ধুবান্ধীসকল নতুনকৈ আহিছে এইটো চেনেল ছাবস্ক্ৰাইব কৰি ল'ব আৰু বেল আইকনটো প্ৰেছ কৰিব, প্ৰত্যেক দিনাখন আপোনালোকে ডেইলি টু ডেইলি 1000 এম চি কিউৰ কুৱেশ্যনৰ পাৰ্টসমূহ পাবৰ পাবে। চ' বলক আজি আমাৰ ক্লাছটো আৰম্ভ কৰোঁ। আজি আমাৰ ক্লাছৰ প্ৰথম কুৱেশ্যন হৈছে যে 2021 চনত কোনজন বিশিষ্ট ব্যক্তিক প্ৰথম অসম বৈভৱ সন্মান প্ৰদান কৰাইছে। চ' ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, মনত ৰাখিব, যিটো অসম বৈভৱ আছে সেইটো বৈভৱে 2021 চনত কাক সন্মান কৰাইছে। চ' মনত ৰাখিব, ৰতন টাটাক কি কৰাইছে, সন্মানিত কৰাইছে। চ' ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, মনত ৰাখিব। ইয়াৰ পিছত যদি কথা পাতোঁ তেনেহ'লে 2021 চনত কোনজন অসমীয়া বীৰ সৈনিক কি কৰাইছে, শৌৰ্য চক্ৰ সেইটো প্ৰদান কৰাইছে। বন্ধুবান্ধীসকল টাইপিং যদি মিষ্টেক হয় সেইটো আপোনালোকে চাই ল'ব, শৌৰ্যচক্ৰ সেইটো কাক দিয়া আছে, চমত ৰাখিব, প্ৰণৱ জ্যোতি দাসক দিয়া আছে শৌৰ্যচক্ৰ, বীৰ সৈনিকৰ শৌৰ্যচক্ৰ, চমত ৰাখিব, প্ৰণৱ জ্যোতি দাসক অসমৰ পৰা। ইয়াৰ পিছত কথা পাতোঁ কোনজন খেলুৱৈক মানে অসমে খেলুৱৈক বুলি কৈছে। চ' এইটো কুৱেশ্যন আপোনাৰ মনত ৰাখিব, কোনজন অসমে খেলুৱৈক 2021 চনৰ মেজৰ ধ্যানচান্দ পুৰস্কাৰ খেলৰত্ন দিয়াইছে, চমত ৰাখিব, আমাৰ লভলীনা বৰগোহাঁই। তেখেতে অলিম্পিকত, টকিঅ' অলিম্পিকত কি পদক লাভ কৰিছিলে, ব্ৰঞ্জ পদক লাভ কৰিছিলে, চিলভাৰ বুলি ক'লোঁ, ব্ৰঞ্জ পদক লাভ কৰিছিলে, কাঁচীয় পদক বুলি কয়, আৰু কি খেলত, বক্সিং খেলত লাভ কৰিছিলে। আৰু তেখেতক অসমীয়া হৈ কিনে তেখেতক মেজৰ ধ্যানচান্দ 2021 চনত দিয়া আছে। চ' মোৰ লাগিব, ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। ইয়াৰ পিছত আৰু এটা কুৱেশ্যন আছিলে যে নীৰজ চোপ্ৰা ভালা ফেকত কি কৈছিলে, তেওঁ জেভলিন থ্ৰ'ত আমাৰ ভাৰতবৰ্ষৰ বাবে গ'ল্ড মেডেল তেখেতে লাভ কৰিছে আৰু তেখেতকো কি কৈছে, মেজৰ ধ্যানচান্দ পুৰস্কাৰ দিয়া আছে। চ' এইটো আপোনালোকে মনত ৰাখিব আৰু মেজৰ ধ্যানচান্দত তেওঁ শীৰ্ষস্থানত আছে। 2021 চনত ভাৰতীয় ক্ৰিকেট খেলৰ নতুন প্ৰশিক্ষণ হিচাপে কাক নিয়োগ কৰায়, চ' ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, মনত ৰাখিব, ৰাহুল দ্ৰাবিড়ক কি কৰাইছে 2021 চনত নতুন কোচ হিচাপে নিয়োগ কৰাইছে 2021 চনত। ইয়াৰ আগতে কোন আছিলে ভাৰতৰ প্ৰশিক্ষক, ৰবি শাস্ত্ৰী, এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। ইয়াৰ পিছত কথা পাতোঁ যে 2020 চনৰ কোনখন দেশৰ বৰ্তমান ৰাষ্ট্ৰপতিক দেশৰ সংসদে 2033 বছৰলৈকে ৰাষ্ট্ৰপতি হৈ থকাৰ মান্যতা প্ৰদান কৰিছে, যেনে কি 2020 চনত বৰ্তমান সময়ত যিটো দেশৰ ৰাষ্ট্ৰপতি আছে সেই ৰাষ্ট্ৰপতি কি কৰিছে, সংসদে, সেই দেশৰ সংসদে আৰু 16 বছৰলৈকে সেই দেশৰ ৰাষ্ট্ৰপতি হৈ থাকিবলৈ মান্যতা প্ৰদান কৰিছে, যেনে কি 16 বছৰলৈকে তাত কোনো ধৰণৰ ইলেকশ্যন নহ'ব, তাত তেওঁ 16 বছৰলৈকে আৰু ৰাজত্ব কৰিব ৰাষ্ট্ৰপতি হিচাপে। চ' সেইটো কোনটো দেশত কৰাইছে, চ' মনত ৰাখিব, সেইটো ৰাছিয়াত কৰাইছে। চ' ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, মনত ৰাখিব, ৰাছিয়াত। ইয়াৰ পিছত যদি কথা পাতোঁ তেনেহ'লে আৰু এটা ইম্পৰ্টেণ্ট কুৱেশ্যন যে কৰোণা প্ৰতিৰোধৰ বাবে চিকিৎসক আৰু স্বাস্থ্যকৰ্মীয়ে যিটো PPE কিট যিটো পিন্ধিছিলে, PPE কিট, সেইটো PPE কিটৰ সম্পূৰ্ণ নাম কি আছিলে বা ফুল ফৰ্ম কি আছিলে, চ' মনত ৰাখিব, সেইটো ফুল ফৰ্ম কি আছিলে, পাৰ্চনেল প্ৰটেক্টিভ ইকুইপমেণ্ট। চ' মনত ৰাখিব, অপশ্যন নম্বৰ ইজ দ্য ৰাইট ৰাইট এনচাৰ, পাৰ্চনেল প্ৰটেক্টিভ ইকুইপমেণ্ট। চ' ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন, এইটো মনত ৰাখিব। ইয়াৰ পিছত কথা পাতোঁ তেনেহ'লে 2020ত কোনটো ৰাষ্ট্ৰই বিশ্ব স্বাস্থ্য সংস্থাক, যেনে কি WHO, ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনৰ পৰা সদস্যতাক কি কৰে, ত্যাগ কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে। চ' মনত ৰাখিব, ইউনাইটেড ষ্টেট অফ আমেৰিকা, ঠিক আছে, আমেৰিকাই কি কৰিছে, WHOৰ পৰা নিজৰ সদস্যতা পদ ত্যাগ কৰিছে। চ' ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন হৈ পাৰে এইটো 2020 চনৰ কুৱেশ্যন, আপোনালোকে যিহেতু আহিব পাৰে সেইকাৰণে মই কৰাইছোঁ কিছুমান কুৱেশ্যন, যে বিশ্বৰ যিটো 50তম ধনী কোম্পানীৰ তালিকাত পোৱা মানে স্থান পোৱা মানে ভাৰতৰ প্ৰথম এক বা একমাত্ৰ বুলি আমি প্ৰতিষ্ঠান বুলি ক'ব পাৰোঁ। যদি আমি 2021 চনতে চাওঁ তেনেহ'লে যিটো 50টা কোম্পানী যদি আমি কম্পেয়াৰ কৰোঁ ৱৰ্ল্ডৰ ভিতৰত ধনী কোম্পানী, তাৰ ভিতৰত আমাৰ ভাৰতবৰ্ষৰ পৰা মানে যিকোনো এটা ৰেংক পাবলৈ, কিমান ৰেংক সেইটো মই সঠিক এতিয়া ক'ব নোৱাৰোঁ, কিন্তু এটা ৰেংক পাবলৈ সক্ষম হৈছে, মই এতিয়া সঠিক পাহৰি গ'লোঁ, সেইটো কোনটো কোম্পানী কৈছে ভাৰতৰ, চ' সেইটো ৰিলায়েন্স কোম্পানী হয়, আপোনালোকে কিমান ৰেংক সেইটো চাই ল'ব, 50ৰ ভিতৰত আছে, সেইটো টপ 50 বুলি চাইছিলোঁ মই। যে 2021 চনত খেলো ইণ্ডিয়া ইউ গেম কোনখন, খেলো ইণ্ডিয়া ইউ গেম, যেনে কি ইউথ বুলি ক'ব পাৰি, খেলো ইণ্ডিয়া ইউথ গেম কোনটো ৰাজ্যত আৰম্ভ কৰাইছে, চ' মনত ৰাখিব, খেলো ইণ্ডিয়া এইটো হাৰিয়ানাত, 2021 চনত সুধিব হাৰিয়ানা, আৰু যদি আপোনালোকক সোধে 2020 চনত তেতিয়া 2020 চনত আপোনালোকে ভালদৰে চাই যাব, 2021 চনত যদি সোধে হাৰিয়ানা ইজ দ্য ৰাইট এনচাৰ। ইয়াৰ পিছত কথা পাতোঁ WHOৰ মুখ্যালয় কত অৱস্থিত, চ' আমি সকলোৱে জানো জেনেভাত কি আছে, WHOৰ মুখ্যালয়, ৱৰ্ল্ড হেল্থ অৰ্গেনাইজেশ্যনৰ মুখ্যালয় ক'ত আছে, জেনেভাত আছে। ইয়াৰ পিছত নেক্সট কুৱেশ্যন কথা পাতোঁ তেনেহ'লে ৰাষ্ট্ৰীয় ভাইৰাছ অধ্যয়ন প্ৰতিষ্ঠান, যেনে কি NIV, ইয়াৰ মুখ্যালয় কত অৱস্থিত, চ' মনত ৰাখিব, ইয়াৰ মুখ্যালয় কত অৱস্থিত, পুনেত অৱস্থিত। চ' ভেৰি ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন হয় পুনেত। চ' নেক্সট কুৱেশ্যন, কুৱেশ্যনটো হৈছে যে 2020ৰ কোনখন ৰাজ্যই 18 তাৰিখত মাস্ক
দিবস হিসাবে পালন কৰিছিলে। চ' মনত ৰাখিব 2020ত মাস্ক দিৱস হিচাপে পালন কেতিয়া কৰিছিলে বা কোনে কৰিছিলে আৰম্ভ সেইটো মনত ৰাখিব। কৰ্ণাটক ৰাজ্যই কৰিছিলে মাস্ক দিৱস হিচাপে। তো এইটো কৰোণা ভাইৰাছৰ ৰিলেটেড কুৱেশ্যন আহি পাৰে। ইয়াৰ পিছত কথা পাতোঁ তেনেহ'লে আৰু এটা ইম্পৰ্টেণ্ট কুৱেশ্যন, মষ্ট মষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন, যে 2020ৰ G20 সন্মিলন ক'ত আয়োজন কৰা আছে। যিহেতু মই এইটো G20 সন্মিলনটো আপোনালোকৰ 21 চনৰ সুধিব পাৰে, তথাপি 20 চনৰ আপোনালোকে যিহেতু সুধিব পাৰে সেইবাবে মই লৈছোঁ। 20 চনৰ বুলি ক'লে ইয়াৰ ৰাইট এনচাৰ হ'ব, 20 চনৰ বুলি ক'লে কি হ'ব, জাপান। 2020ত কৰ কৰা হৈছে, চৰি, 20 চনৰ বুলি ক'লে এইটো 2019চনত জাপানত কৰাইছিলে, ঠিক আছে। 19 চনত যদি আপোনালোকে মনত ৰাখিব বিচাৰে ৰাখিব পাৰে, 19 চনত কৰাইছিলে জাপান। মই চাইডত দেখি দিওঁ, 19 চনত কৰাইছিলে আপোনালোকৰ জাপানত। আৰু যদি 2020চনত সোধে তেনেহ'লে এইটো কি হ'ব, ছাউদি আৰৱত কৰাইছিলে। আৰু যদি আপোনালোকৰ 2020চনত সোধাইছে ছাউদি আৰৱ, ঠিক আছে। আৰু যদি আপোনালোকে সোধে 2021চনত, সেইটো আপোনালোকে ক'ব পাৰিব, এইটো হৈছে 21 দিছোঁ, মানে কি 2021চনৰ ৰোম ইটলীত কি কৰাইছে, 2021চনত কি কৰাইছে, G20 শিখৰ সন্মিলন পালন কৰাইছে, সেইটো আপোনালোকে দেখিবলৈ পাব। এতিয়া কুৱেশ্যন ইয়াৰ কুৱেশ্যন ৰাখিছোঁ এয়া, যে G20 যিটো আছে সেইটো G20 2021, ইয়াৰ নেকি 2021চনত এই বছৰত ক'ত অনুষ্ঠিত কৰাইছিলে। চ' সেইটো আপোনাৰ মনত ৰাখিব, এইটো ক'ত কৰাইছিলে, ৰোম ইটলীত কৰাইছিলে। চ' এইটো কুৱেশ্যন আপোনাৰ মনত ৰাখিব। 19ৰে আমি গম পালোঁ জাপানত, আৰু 20ৰ বুলি ক'লে আমি ছাউদি আৰৱ, আৰু 21ৰ বুলি ক'লে আমি ৰোমত। এই তিনিটা আপোনালোকে ধুনীয়াকৈ মনত ৰাখিব। ইয়াৰ পিছত কথা পাতোঁ জি চেভেনৰ পৰা কুৱেশ্যন আহে যিহেতু। চ' G7 2021ৰ G7 সন্মিলন ক'ত অনুষ্ঠিত কৰাইছিলে। চ' 2021ৰ G7 বুলি ক'লে এইটো আপোনালোকৰ হ'ব কৰ্ণৱল, যিটো আছে কৰ্ণৱল ইংলেণ্ডত, তাত আপোনালোকে পালন কৰাইছিলে। আৰু যদি 2020চনত সোধে তেনেহ'লে 2020চনত হ'ব এইটো, মই ইয়াত ছাইডত দেখি দিছোঁ, আপোনালোকে স্ক্ৰীনশ্বট কৰি লওক, 2020চনত হ'ব ইউনাইটেড ষ্টেট অফ আমেৰিকা, ইয়াৰ নেকি আমেৰিকাত কি কৰাইছিলে 2020ৰ অনুষ্ঠিত কৰাইছিলে, আৰু 2021ত কৰ্ণৱেল ইংলেণ্ড, কেতিয়াবা ইংলেণ্ড দিব পাৰে কেতিয়াবা কৰ্ণেল দিব পাৰে, সেইটো আপোনালোকে চাই ল'ব। ইয়াৰ পিছত কথা পাতোঁ তেনেহ'লে আন এটা ইম্পৰ্টেণ্ট কুৱেশ্যন, যে 2021চনত যিটো ব্ৰিক্স সন্মিলন আছে সেইটো ব্ৰিক্স সন্মিলন ক'ত অনুষ্ঠিত কৰাইছিলে বা কোনটো দেশত অনুষ্ঠিত কৰাইছিলে। চ' ইয়াৰ ৰাইট এনচাৰ হ'ব আমাৰ ভাৰতবৰ্ষ অনুষ্ঠান কৰাইছিলে। ইয়াৰ ভাৰতবৰ্ষই কি কৰিছিলে, ইয়াৰ মেজমানি কৰিছিলে 2021ত। চ' এইটো ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, মনত ৰাখিব। ইয়াৰ পিছত কথা পাতোঁ তেনেহ'লে আন এটা ইম্পৰ্টেণ্ট কুৱেশ্যন, যিটো 2020ৰ পৰা লৈছোঁ, 2021ৰো মই নেক্সট পাৰ্টত কৰাই দিম, যে 2020ৰ ভাৰতৰ গণতন্ত্ৰ দিৱসৰ মুখ্য অতিথি কোন আছিলে। চ' মুখ্য অতিথি বুলি ক'লে আমি গম পাম, মুখ্য অতিথি দেশ হিচাপে আছিলে ব্ৰাজিল আছিলে, ঠিক আছে, ব্ৰাজিল 2020চনত। ইয়াৰ পিছত কথা পাতোঁ তেনেহ'লে আন এটা মেইন কুৱেশ্যন, যে 2021চনৰ যিটো ফিফা 17 ইয়াৰ অনুৰোধ মহিলা বিশ্বকাপ কোনটো দেশত আয়োজন কৰা হ'ব। 17 অনুৰ্ধ মহিলা ফুটবল সেইটো খেল ক'ত আয়োজন কৰা হ'ব, আপোনালোকৰ কুৱেশ্যন আহিছে। চ' মনত ৰাখিব, সেইটো ক'ত আয়োজন কৰা হ'ব, আমাৰ ভাৰতবৰ্ষত আয়োজন কৰা হ'ব, ঠিক আছে, আমাৰ ভাৰতবৰ্ষত আয়োজন কৰা হ'ব। অপশ্যন নম্বৰ 20 দ্য ৰাইট এনচাৰ। 17 বছৰ অনুৰ্ধৰ ইয়াৰ নেকি 17 বছৰ পিছত যিটো মহিলা ফুটবল কাপ হয় সেইটো ফুটবল কাপ, ফিফা মহিলা ফুটবল কাপ, সেইটো ক'ত হ'ব গৈ আছে, ভাৰতত হ'ব গৈ আছে 2021চনত। ইয়াৰ পিছত কথা পাতোঁ তেনেহ'লে মন্ত্ৰীমণ্ডল ফালৰ পৰা আহোঁ। 2021চনত যিহেতু বহুতো মন্ত্ৰীমণ্ডল সা সলনি হৈছে, গতিকে সেই মন্ত্ৰীমণ্ডলৰ পৰা যিহেতু আপোনাৰ ইম্পৰ্টেণ্ট কুৱেশ্যন আহি পাৰে, তো আমি লৈছোঁ যে অসমৰ জলসিঞ্চন মন্ত্ৰী আপোনালোকে গম পাব লাগিব কোন হয়, অশোক সিঙৰ। জলসিঞ্চন মন্ত্ৰীৰ লগতে তেখেতে কি কৰাইছে, গড় কপ্তানী মন্ত্ৰালয় দিয়া হৈছে, সেইটো আপোনালোকে মনত ৰাখিব। গুৱাহাটী উন্নয়নমূলক যিমান কাম আছে আৰু গড় কপ্তানী অশোক সিঙৰক দিয়া হৈছে। ইয়াৰ পিছত কথা পাতোঁ চাহ জনজাতিৰ উন্নয়ন আৰু শ্ৰম আৰু লগতে যিটো নিয়োগ মন্ত্ৰী আছে, যিমান তাক নিয়োগ কৰা হয় চাহমন্ত্ৰীসকলে বা মজুৰি কিমান দিয়ে, এইবিলাক সকলো চোৱা চিতা কোনে কৰে, সঞ্জয় কিষাণ, তেখেতে মন্ত্ৰী হয় এইটো বিভাগত। ইয়াৰ পিছত যদি কথা পাতোঁ সমাজ কল্যাণ মন্ত্ৰী আৰু লগতে বিত্তমন্ত্ৰী অসমত, তেনেহ'লে কোনটো হ'ব, অজন্তা নিয়োগ। আৰু অজন্তা নিয়োগ প্ৰথম বিত্তমন্ত্ৰী হিচাপে অসমৰ কি কৈছে, মহিলা বিত্তমন্ত্ৰী হিচাপে নিয়োগ কৰাইছে, সেইটো আপোনালোকে মনত ৰাখিব। অসমৰ খেল মন্ত্ৰী কোন হয়, চ' মনত ৰাখিব বিমল বৰা, অসমৰ খেল মন্ত্ৰী। তেখেতক খেল মন্ত্ৰীৰ লগতে সাংস্কৃতিক আৰু লগতে শক্তি পৰ্যটক মন্ত্ৰীও দিয়া হৈছে, চ' মনত ৰাখিব পৰ্যটক মন্ত্ৰীও কাক দিয়া আছে, বিমল বৰাক দিয়া আছে। ইয়াৰ পিছত কথা পাতোঁ আমাৰ ৰাজ্যপাল, ইতিমধ্যে আমি জানো জগদীশ মুখী আমাৰ কি হয়, ৰাজ্যপাল হয়। আৰু লগতে আমাৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা কিমানতম মুখ্যমন্ত্ৰী বুলি ক'লে, কিমানতম হ'ব, 15তম মুখ্যমন্ত্ৰী, সেইটো আপোনালোকে চাই ল'ব। চ' বন্ধুবান্ধীসকল, আজি আমাৰ 1000 ছিৰিজৰ ছেকেণ্ড পাৰ্টটো আপোনালোকৰ কেনেকৈ লাগিছে আপুনি কমেণ্ট কৰি জনাব। যদি ভাল লাগিছে এটা এটা লাইক কৰি দিব আৰু লগতে বন্ধুবান্ধীসকলৰ মাজত শ্বেয়াৰ কৰি দিব। চ' আশা কৰোঁ আজিৰ কাৰণে ইমান আছিলে, লগ পাম নেক্সট ভিডিঅ'লৈ, তেতিয়া কাৰণে টেক কেয়াৰ, ভালকৈ পঢ়িব। জয় হিন্দ, জয় ভাৰত, জয় অসম।